এনেই ৰৈছিলোঁ জানিবা আকৌ মই চোৱাই নাই আকৌ আমাৰ দেহা একদম দিলটো নিচিনাকৈ বনাইছিলে তাৰপৰা মই বেৰ বনাওঁতে জেগা হেৰি হ'ল বেৰখন দিবলৈ জেগা নাই ইটা ওপৰ গালি পিনি ভাঙি পেলালে তাৰপৰা কিনাৰলৈ উঠি আহিছে এলা লাগি আছে যে আপোনালোকৰ পৰা বস্তু দি পঠিয়াব খাবা এতিয়া মই তাৰ বিষটো ক'বলৈ পাহৰি গ'লো ভাল খাবি মোৰ তাৰ বিষটো চোৱা লাগিছে ইয়াত অহাৰ পৰা চোৱা ভাঙি দিলে হয় ধুই দিলে হয় তাৰ পিছটো মায়ে নতুন বনাই থ'ম বুলি হা পাহৰি গ'ল চাগে আনি স্কুলতে